সব কামড়া দিয়ে ফিরবো মনে হয়েছে নিয়ে গেছি তারপরে এই রাগ হয় না এই রাগ হলো আপোনাৰ চাৰি এঘাৰটা মান বজাত হৈছিলে ঘটনাটো আৰু ড্ৰাইভাৰটো কৰি আছিলে মানুহ এজন ঢুকালে মানুহ ঢুকাইছে ন হয় এইটো কেনেকৈ হ'ল বা গম পাইছেনে এই ঘটনাটো এইটো মানে ইমানটো গম পোৱা নাই ৰাতি হোৱাৰ পিছতহে গম পালোঁ এতিয়া গাড়ীখন নিজে দখাত সোমাই গৈছে নেকি নাই নাই আৰু এটা ট্ৰাকৰ লগত কি হৈছে ছাইড মাৰিছে ট্ৰাকটোৱে ছাইড মৰাৰ পিছত হৈছে ঘটনা কিমান সময় মানে কিমান সময় মানে এই ৰাতি চাৰে এঘাৰটামান বজাত চাৰে এঘাৰটামান বজাত আৰু তেতিয়াই আপোনালোকে গম পাইছেনে যে মানুহজন ঢুকাইছে বুলি তেতিয়া ঢুকোৱা নাই আপোনাৰ থানালৈকে যোৱাৰ পিছত গম পালোঁ ঢুকাইছে ঢুকাইছে ন কিমানমান আছিলে বাৰু পেছেঞ্জাৰ এনেই গম পাইছে পেছেঞ্জাৰ আপোনাৰ 40-50টামান আছিলে 40-50 ক'ৰ পৰা ক'লে কোন দিশৰ পৰা কোন দিশে আহি আছে এইটো আপোনাৰ নগাঁৱৰ পৰা এইটো যোৰহাটৰ ফালে গৈ আছে তাৰমানে ট্ৰাকৰ লগত সংঘৰ্ষ হৈ পেলাই সোমাই গ'ল ইয়াত হয় ঘাইল কেটে আছে